Hi guys, কি খবর আপোনালোকৰ নিচে ভালে আছে ৰুম ভালে আছে ৰুম মই জাস্ট গাপা ধুই গিনে আজৰি হলো ইতিয়া আৰু ইতিয়া মুখত ক্ৰিম সিম লগোৱা নাই মুখত ক্ৰিম সিম লগাই লও তাছত মায়ে মা কৈছে যে চিকেন আছিল অকমান দাও চিকেন হিনি মেৰিনেট কৰি থব দিছো আৰু ইতিয়া মই বনাম চিকেন হিনি তো আপোনালোককো দেখাম তো চাই দিব ভিডিওটো আজি দিনটো কি কি কৰো আৰু আজি ৰাতিপুৱা উঠিছো মই সাইনতে ৰাতিপুৱা নহয় সৰি সাইনতৰ মোৰ কাৰণে ৰাতিপুৱা কাৰণ মই বহুত দেৰিকে উঠো সেইকাৰণে মই আজি সাইনতাৰ উঠিছোঁ কাৰণে জলদি উঠিছোঁ আৰু কাম চামো হৈ গ'ল মোৰ এতিয়া তো এতিয়া মই চিকেন বনাম আৰু চাই দিব এইখিনি হ'ল চিকেন আৰু ইফালে বহাইছোঁ কেৰাহী আৰু এতিয়া বনাম মই চিকেন তিল দিয়াৰ কাৰণে অকণমান বগা টাইপ হৈছে একো নাই ভাজিতে কলা কৰি দিম মই এইখিনি চিকেন হলে ফ্ৰকতে মোক বেছিকে দেখা পায় মানে এনেকুৱা ফ্ৰক কেইটা মই ঘৰত পিন্ধি ভাল পাওঁ কাৰণ এইকেইটা পিন্ধি কিনে বহুত আৰাম সেইকাৰণে এইকেইটা ফ্ৰকে পিন্ধি থাকো মই ঘৰত বেছিভাগ আৰু ভণ্টিবাহঁতৰ ঘৰত গলে কিন্তু মই এয়াই পিন্ধি যাওঁ কাৰণ বেছি দূৰ নহয় অকমান দূৰ ভাতবাৰী আছে এতিয়া এয়া মোৰ চিকেন আৰু এয়া মায়ে কৰ্ডৰ টক বনাইছিলে এয়া চিকেনটো চাওকচোন কি ধুনীয়া কালাৰ হৈছে তো মই এতিয়া ভাতটো খাই লওঁ তাৰপিছত দেখাই থাকিম পিছত খাই মই শুলো আৰু আমাৰ ওচৰৰ টিকলাটো হৈ গৈছে মায়ে তাক লৈ আহিছে কৈছে কি চুনু বাই চকলেট দিব আৰু সি মাৰ লগত দৌৰি দৌৰি আহিছে তাক চকলেট লাগে এতিয়া ল আৰু মাংস খাইছে বোলে ইক যেতিয়া সুধিব কি এদি ভাত খাইছে ই সদায় ক'ব দালি আৰু মাংস খাই গলো মই ভণ্টাহঁতৰ ঘৰত আৰু মই এতিয়া ভাত চাত খালোৱে আজি মানে মই ৰাতিপুৱা উঠিছিলোঁ কৈছিলোঁ যে তো ৰাতিপুৱা উঠি কিনে মই বুজিছোঁ মোৰ মানে দিনটো যায়ে অহা নাই আজি ইহঁতে এতিয়াহে ভাত বনাই আছে 1:30 হৈছে মই মানে 12:30 ভাত খালোৱে চাগে অংশুক ভাতটো খাই দিওঁ আৰু সি বোলে মোৰ হাতেৰে ভাতটো খাই তো ভাত আ জলদি আ অকণমান শুলো ইহঁতে ভাত চাত খালে আৰু মই অকণমান শুলো আৰু এতিয়া অংশু বোলে মেগি খায় দুপৰীয়া ভাতটো সি ভালকে নাখালে অকণমান এৰিলে সেইকাৰণে তাৰ ভোক লাগিল তো তাক এতিয়া মেগি বনাই দিওঁ অকণমান ওলাই গৈছিলোঁ আহি দেখা পাইছোঁ যে বৌ আহিছে কিমান দিন পিছত বেছি দিন হোৱা নাই পিছে লগ পোৱা বৌ ভিডিঅ' কৰা হোৱা নাছিলে তো আজি মাইনা বৌ আছে ইয়াতে থাকিব আৰু সেয়া গোটেইকেইটা লগ গোটেইকেইটা এনেকে কি খাই আছো তহঁতে মাও আহি গল ইয়াতে এয়া গোটেইখিনি বনাব ভণ্টাই আমাক ৰাখিলে মানে মাইনা বাও আছে ইফালে সেইকাৰণে থাকি দিলোঁ এতিয়া এইফালে শৰাই পাতি আছে পঢ়ি আছে তো চাই থাকিব ভিডিঅ'টো দেখাই থাকিম আগলৈকে আৰু মই এতিয়া বনাম পনীৰ ইহঁতে মোক যোগাৰ চোগাৰ কৰি দিছে জাষ্ট মই বনাব লাগে তো মই এতিয়া বনাম এয়া পনীৰো যোগাৰ কৰি থৈ দিছে এতিয়া মই বনাম কাক দিয় চাহ এইবিলাক কাক দিয় চাহ অঁ হেল্ল' কাক দিয় চাহ এইফালে ব্ৰেড খাই আছোঁ চাহ তাই একো খোৱা নাই এইফালে ইয়াত ধৰি আছে নাম মই পনীৰখন বহাম এইফালে পিঁয়াজ দি দিছোঁ আৰু এইফালে তাই আদা নহৰু এইকেইটা কাটিব নালাগে মাজনী আদা নহৰু এয়া এতিয়া দিম এয়া আৰু বিলাহী চিলাহী চব ভণ্টাই ৰেডি কৰি দিছে মাজে বনাম হে ভূটা মানুহ ন এয়াই দিগদাৰ ওখ ইমান ওখ মানুহ থাকে নি কিয় ৰংগুলি আমাৰ ওখ
আৰু আমাৰ সব ভাতাঞ্জা সব ৰেডি হৈ গৈছে আৰু গুটিক ইজনিয়ে লগ লাগি কিনে একদম দৰনিমত বহি গৈছো লেকচাৰ মাৰিব কাৰণে বাকি কাম বন নাই যায় কাৰণে লেকচাৰ মাৰিব বহি গৈছে গুটিক লৈ বৈ কিমান আগৰ ফটো ৰাখি থৈ দিছে ভন্টি বাতে শিলং যা চাও সাকসুন দিনৰ বেলা মোৰ মেমৰি মই ৰাখো জাৰ ফটো তাৰ গুৰুত্বই নাই মই কেনে কে ৰাখো কিমান আছে সা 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 বা আমাৰ কৰো দেখছ মই যিটো কৰে নেকি ফটোয়ে নুঠে আমাৰ ভিডিঅতে নোলাই কেনেকে মনে মনে ওল ভণ্টা কিমান ক্ষীণ আছিল ন কেইবছৰ আগৰ বেছি বছৰো আগৰ নহয় এই আমাৰ মুনক চাই মানে সৰু আছিল দে প্ৰসাদ দিয়া অ কি হৈছে দিয়া মই ইমান ডাঙৰ ভক্তনীতো থাকোঁতে মোক প্ৰথমতে দিবলৈ বেলেগক দিছো বাপুকে যিমান ধুনীয়া লগাইছে লিপষ্টিকটো কেতিয়া ললি এতিয়া ভাত চাত বাঢ়িব আৰু পেটলা দাদা আহি গল ইমান পেটটো কমাবি অলপ প্লিজ তই চাইডৰ পৰা দেখাও দিছো নিয়ে দাদা ব পেটটো কমাব নোৱাৰে হাজবেণ্ডৰ অলপ হে কি কমলি নজালে মা পেটটো কি হলে এনেকে কৈ দিবা মানুহ তেতিয়া বেছি নজলে জানে ফ্ৰিজটো চেক কৰি আছে কি কি আছে তাই খাব পৰা বস্তু একো নাই বন্ধ কৰা মাৰা দেখিছা ফ্ৰিজ চাই আছে তাই কি কি খাব পাই ঐ সেইটো নুখুলে সেইটো আইতাহঁতক দিব লাগিব থৈ দিয়া আইতাহঁতক দিব লাগিব তো গাইছ এতিয়া ভাত খাওঁ আমি গোটেইকেইটাই অ' গোটেইকেইটাই চৰি নহয় মৰমিবা আৰু মই খাম আৰু মোনে খাই আছে এইফালে বহুতে অকণমান দেৰিকৈ খাব সিহঁতে বাচ্চা পাই খুৱাই আছে পূৰ্ণিমাও খাব ইয়াত দিব অ' বৌ ক'ত গেলে বৌ দি পানী দি আছোঁ পানীটো দে ফিল্ড টেপত পানী নাই তাই শুকান ভাত খাই আছে যে আমাৰ মাৰ কাপোৰত কে মুচিছ ভাত চাত খালে আৰু মই খাই আছো এতিয়া দৈ অকমান খাই লওঁ মন গৈছে দৈ খাবৰ কাৰণে ভাত খাই উঠি কিবা খাব মন যায় ন তই কোনে দিছে দৈ খোৱা গোটেইকেইটা ভাত চাত খাই অকমান ৰেষ্ট চেষ্ট লৈ দৈ চৈ খাই কিনে এতিয়া ওলাইছো বাহিৰত আৰু অকমান বাহিৰখন চাই আছে সিহঁতে কিবা কথা পাতি আছে আৰু সেয়া বয়ে মানে খেতিখন চালে ভণ্টাৰ ইফালে কচু চচু ৰুইছে তাৰ এইটো চাইডে কচু ৰুইছে আৰু অংশু তোমাৰ খাবি তই এইকেইটা উৎপাত বল ভিতৰত যাব বাহিৰত ইমান মহ ওলাইছে এতিয়া চব চাহ তাহ খালো এতিয়া বহুত যাব আৰু ওলাইছে বহুত গল চব গল আৰু এতিয়া ময়ো যাম আৰু অংশুৰ ফালে মেগী খাই আছে চাৰিটা জ্বলাই ইমান জ্বলা আছে তথাপি মেগীটো খাইছে মানে তো গাইছ এতিয়া ভিডিঅ'টো এণ্ডিং কৰিম বুলি ভাবিছো আৰু এইকেইদিন আমি বম বৰ হৈ আছো সেইকাৰণে ভালকে মই ভিডিঅ' চিডিঅ' কৰিবই পৰা নাই ইমান বৰিং লাগি আছিলে তো ভাবিছো আজিৰ পৰা কণ্টিনিউ কৰিম আৰু ভিডিঅ'টো আজিৰ ভিডিঅ'টো এইখিনিতে আমাৰো ভিডিঅ'টো যদি চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ইনষ্টাগ্ৰামত মোক ফ'ল' কৰিব পাৰে মালাকাৰ স্মৃতি বুলি আছো আৰু ভণ্টাই এতিয়া যায় গা ধুবৰ কাৰণে বাই বাই।